অতি শিক্ষাতন্ত্ৰৰ মুচনক পিয়েদি মাৰিব আৰু মই শেহতীয়াকৈ এটা খবৰ পাওঁ যে অসমত আৰু অসমীয়া নজনাকৈ কেতিয়াও কোনেও চাকৰি কৰিব নোৱাৰিব। অনা অসমীয়াসকলে যদিহে অসমত চাকৰি কৰিব বিচাৰিছে তেতিয়াহ'লে তেখেতসকলৰ মেট্ৰিকলৈকে অসমীয়া এম আই হিচাপে থকাটো বাধ্যতামূলক। এনেকুৱা এখন আইন হ'বলৈ গৈ আছে হিমন্ত বিশ্ব শৰ্মাই আজি সংবাদমেলত ঘোষণা কৰিছে কথাষাৰ। তো আকৌ তেখেতে ঘোষণা কৰিছে যে বৰাক ভেলীত বঙালী জানিব হ'ব, আকৌ বড়োলেণ্ডত বড়ো জানিব হ'ব, তাৰ বাহিৰে বাকীখিনিত অসমীয়া জনাটো বাধ্যতামূলক। এনেকুৱা এখন আইন হ'বলৈ গৈ আছে আজি সংবাদমেলত ঘোষণা কৰিছে। তেতিয়াহ'লে শুনক তেখেতে কি কৈছে। যদি অসমীয়াটো নপঢ়ে আৰু নন অসমীয়া ল'ৰা ছোৱালীখিনিয়ে চাকৰি ল'ব নোৱাৰিব। এনেকে মোৰ ল'ৰা ছোৱালী অসমীয়া ছাবজেক্ট নাই বাহিৰত পঢ়ি আছে, কেতিয়াও অসমত চাকৰি কৰিব নোৱাৰি, অসমীয়া হ'লেও নোৱাৰি। এতিয়াৰ পৰা কোনো অনা অসমীয়া যদি অসমত চাকৰি কৰিব বিচাৰে তেতিয়াহ'লে অসমীয়া জনাটো বাধ্যতামূলক। হাইস্কুল শিক্ষান্ত পৰীক্ষালৈকে অসমীয়া এম আই ছাবজেক্ট হিচাপে থকাটো বাধ্যতামূলক। অসমীয়া অকল ক'ব পাৰিলেই নহ'ব, অসমীয়া লিখিবও পাৰিব। এনেকুৱা এখন আইন হ'বলৈ গৈ আছে। অনতিকৈ আজি সংবাদমেলত হিমন্ত বিশ্ব শৰ্মা ছাৰে এনেকৈ ঘোষণা কৰিছে। তো মই ভিডিঅ'টো যদি ভাল পাইছোঁ তেতিয়া লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল যদি ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেলেগতো প্ৰেছ কৰিব। মই ভিডিঅ'টো চোৱাৰ বাবে সদৌতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। জয়।